নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, এই মুহূৰ্তত লৈ আহিছোঁ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা সুখবৰ। ছাত্ৰ ছাত্ৰীসকলে প্ৰতিমাহে 600 টকাকৈ লাভ কৰিব। অনলাইন এপ্লাই আৰম্ভ হৈ গৈছে আৰু প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে কৈ আহিছিল যে স্নাতক আৰু স্নাতকোত্তৰ শিক্ষাৰ্থীক দিব 600 টকাকৈ প্ৰতি মাহত। আৰু অনলাইন আবেদনটো আৰম্ভ হৈছে। আমি কৈছিলোঁ যে অনলাইন আবেদন যেতিয়া আৰম্ভ হ'ব তেতিয়া আমি আৰু এটা ভিডিঅ'ৰ সৈতে জনাই দিম। ইতিমধ্যে অনলাইন আবেদন আৰম্ভ হৈ গৈছে, কেনেকৈ ছাত্ৰ ছাত্ৰীসকলে অনলাইনটো কৰিব লাগে সবিশেষ এতিয়া জনাই দিম। ইয়াত ছাত্ৰ ছাত্ৰীসকলক জনোৱা হৈছিল যে স্নাতক স্নাতকোত্তৰ শ্ৰেণীৰ শিক্ষাৰ্থীৰ বাবে বৃত্তি সংযুক্ত স্নাতক আৰু স্নাতক ডিগ্ৰীৰ বৃত্তিৰ আঁচনি 2021 আৰু 2022ৰ অধীনত মেধাৰ স্বীকৃতি। ইয়াত কৈছে ইউ জিৰ ছাত্ৰ ছাত্ৰীসকলে মাহিলে 300 টকা লাভ কৰিব আৰু পি জিৰ ছাত্ৰ ছাত্ৰীসকলে মাহে 500 টকা লাভ কৰিব। আৰু যোগ্যতা সম্পন্ন কৈছে সংযুক্ত মেধা স্নাতক বৃত্তি উচ্চতৰ মাধ্যমিকৰ 60% নম্বৰ প্ৰাপ্তিয়ে শিক্ষাৰ্থী পাব আৰু মেধা স্নাতকোত্তৰ বৃত্তিৰ সাধাৰণ স্নাতক পাঠ্যক্ৰমত 60% নম্বৰ প্ৰাপ্তিয়ে ইয়াত লাভ কৰিব। আৰু আবেদনৰ বাবে এটা ৱেবছাইট দিয়া আছে। ৱেবছাইটটোৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে অনলাইন এপ্লাইটো কৰিব লাগিব। তাৰপিছত আবেদনৰ অনলাইন এপ্লাইৰ লাষ্ট ডেট আছে 26 অক্টোবৰ 2021। আৰু এইটো অনলাইন এপ্লাই কৰি তাৰপিছত কলেজত নি জমা দিব লাগিব 10 নৱেম্বৰৰ ভিতৰতে। সেইটো হৈছে এতিয়া আমি অনলাইন এপ্লাইটো কেনেকৈ কৰিব লাগে সেইটো দেখুৱাই দিম। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে প্ৰথমতে গুগল বা ক্ৰম বাজাৰত যাবা। গুগল বা ক্ৰম বাজাৰত গৈ তোমালোকে চাৰ্চ কৰিবা। চাৰ্চ কৰাৰ লগে লগে এনেকৈ লিখিবা ডাইৰেক্টৰ, এনেকৈ মই যেনেকৈ লিখিছোঁ তেনেকৈ লিখিবা assam.gov.in। তোমালোকে লিখাৰ পিছত চাৰ্চত কৰি দিবা। চাৰ্চ কৰাৰ লগে লগে তোমালোকৰ ওচৰলৈ এটা নতুন পেজ আহিব, যিটো পেজ এনেকুৱা থাকিব তোমালোকে ডেস্কটপ ছাইটটো কৰি ল'বা। ডেস্কটপ ছাইট যদি কৰি লোৱা তেনেহ'লে তোমালোকে কম্পিউটাৰ বা লেপটপৰ নিচিনা দেখাত সুবিধা হ'ব। তাৰপিছত তোমালোকে তলফালে ডাউন কৰিবা। তোমালোকে তলফালে ডাউন কৰাৰ লগে লগে একেবাৰে তলফালে যাবা। তলফালে যোৱাৰ লগে লগে তোমালোকে চাবা এপ্লাই ফৰ স্কলাৰশ্বিপ। তোমালোকে এপ্লাই ফৰ স্কলাৰশ্বিপত ক্লিক কৰিবা। এপ্লাই ফৰ স্কলাৰশ্বিপত যেতিয়া ক্লিক কৰিবা তাৰপিছত তোমালোকে কিবা এটা আহিছে বেলেগ ৱেবছাইটলৈ গতি কৰিব। তোমালোকে ইয়াত অ'কে কৰাৰ লগে লগে তোমালোকে অ'কে কৰি দিবা। অ'কে কৰাৰ এনেকুৱা যদি আহিছে তেনেহ'লে কাট কৰি আকৌ এপ্লাই ফৰ স্কলাৰশ্বিপত ক্লিক কৰিবা, আকৌ অ'কে কৰিবা। কৰাৰ লগে লগে তোমালোকৰ আৰু এটা পেজলৈ লৈ যাব, যিটো DSAৰ অফিচিয়েল ৱেবছাইট, সেইটো লৈ যাব। তো যোৱাৰ পিছত তোমালোকে তলফালে যাবা। তলফালে যোৱাৰ লগে লগে তোমালোকে ইয়াত চোৱা অনলাইন ৰেজিষ্ট্ৰেশ্যন ফাৰ্ষ্টত কৰিব লাগিব। এই ৰেজিষ্ট্ৰেশ্যনটো কৰিব লাগিব তোমালোকৰ ফাৰ্ষ্টতে ইউজাৰ ID অৰ্থাৎ ইমেইল এড্ৰেছটো লিখিব লাগিব। ফাৰ্ষ্ট নেম, মিডিল নেম, লাষ্ট নেম, জেণ্ডাৰ, ডেট অফ বাৰ্থ, কমিউনিকিটি আৰু ছেল্ফ, মোবাইল নাম্বাৰ, ইণ্টাৰ ডিগ্ৰী। কৰাৰ পিছত তোমালোকে ৰেজিষ্টাৰ কৰিব লাগিব। ৰেজিষ্টাৰ কৰাৰ লগে লগে তোমালোকৰ অট'মেটিকলি তোমালোকে এটা পাছৱৰ্ড আৰু ইউজাৰ নামটো যাব। যোৱাৰ পিছত তাৰপিছত তোমালোকে ইউজাৰ ID আৰু তোমালোকে পাছৱৰ্ড দি আকৌ লগিন কৰিব লাগিব। লগিন কৰাৰ পিছতে তোমালোকে কি কেইটামান ডকুমেণ্টছ আপলোড দিবলৈ ক'ব। সেই ডকুমেণ্টছখিনি তোমালোকে আপলোড কৰি তোমালোকে যিটো প্ৰিণ্ট আউট ওলাব সেই প্ৰিণ্ট আউটখিনি তোমালোকৰ কলেজত নি জমা দিব লাগিব। জমা দিয়াৰ পিছতে তোমালোকে এইটো ভেৰিফাই হ'ব। ভেৰিফাইৰ পিছতে তোমালোকৰ যিটো টকা সেইটো তোমালোকৰ বেংক একাউণ্টত সোমাই যাব আৰু প্ৰতিমাহে লাভ কৰিবা 300 টকাৰ পৰা 500 টকাকৈ। গতিকে ছাত্ৰ ছাত্ৰীসকলে এপ্লাই কেতিয়াহে সেইটো ডেট বিচাৰিছিল। আমি আৰু এটা ভিডিঅ' বনাইছিলোঁ যে 26 অক্টোবৰ পিছত হ'ব, কিন্তু 26 অক্টোবৰৰ পিছত নহয়, 26 অক্টোবৰ হৈছে লাষ্ট ডেট। 26 অক্টোবৰৰ ভিতৰতে ছাত্ৰ ছাত্ৰীসকলে অনলাইন এপ্লাইটো কৰিব লাগিব। তাৰপিছত জমা 10 নৱেম্বৰৰ ভিতৰৰ আগতে দিব লাগিব। এইটো আছিল আজিৰ ভিডিঅ'। গতিকে ছাত্ৰ ছাত্ৰীসকলে সকলোলৈ শ্বেয়াৰ কৰিবা যাতে সকলো ছাত্ৰ ছাত্ৰীয়ে এই এপ্লাইটো কৰিব পাৰি অতি সহজতে।